উদাহরণ হল বাইদেউ। নমস্কার সকলকে, মই প্ৰাঞ্জল গগৈ আপোনালোকক স্বাগতম জনাইছো অন্য এটা ভিডিওলৈ। আজি মই আছো এখন ব্ৰয়লাৰ ফাৰ্মত, কেজ পদ্ধতিৰ ব্ৰয়লাৰ ফাৰ্ম। আপোনালোকে দেখা পাইছে কেজ পদ্ধতিত ব্ৰয়লাৰ ফাৰ্মিং কৰিছে তেওঁলোকে। হল এই প্ৰজেক্টটো কৰিছে নিৰু বাইদেউ। এইফালে বাইদেউ, বাইদেউ স্বাগতম জনাইছোঁ। যিহেতু দানা দিয়াৰ সময় হৈ আছে, অকণমান বাহিৰত গৈ বাইদেউ আমি কথা পাতোঁ, আহকচোন কেনেকৈ কৰিছে, কি কৰিছে, কিমান দিনৰ পৰা কৰি আছে বাইদেউ? আমাৰ এতিয়া এবছৰে হ'লগৈ, তিনিকোটা গৈছে। কোম্পানী ব্ৰইলাৰ নে নিজভাগে কৰিছে? আমাৰ এইটো কোম্পানীৰ পৰা লৈছোঁ, তাৰমানে অলপ অসুবিধা হৈছিলে আৰু অকলশৰীয়া মানুহ যে, এতিয়া কোম্পানীৰ পৰা আৰম্ভ কৰি আছোঁ। কি কিমানমান ব্ৰইলাৰ পোহাৰ কেপাচিটি আছে ইয়াতে? ইয়াতে 3000ৰ আছে, 3000 ব্ৰইলাৰ আছে। এতিয়া কিমান ভৰাই থৈছে? এতিয়া 2500, এতিয়া গৰম দিন পাইছেই যে, গৰমটো বেছি পাব বুলি আমি 2500 ভৰাই থৈছোঁ। লাষ্ট আপুনি এইটো 3 নম্বৰ কোটা, আগৰ 2টা কোটা গ'ল, কমপ্লিট গ'ল, কেনেকুৱা প্ৰফিট, কেনেকুৱা কি কথা? প্ৰফিটটো ভালেই আছে, 8.5 টকাকৈ দিছে। 8.5 টকাকৈ ন? আপুনি মিনিমাম কিমান পাইছিলে লাষ্ট দুইবাৰ যেতিয়া কৰিছিলে তেতিয়া? আমি এইটো 61 পাইছিলোঁ ইনকম হিচাপে, 61,000 প্ৰথমবাৰ ধৰিছিলে। আৰু ছেকেণ্ড বাৰ এইটো বুলি 70 মান যাব নেকি, এতিয়ালৈকে আমি বিলখন অহা নাই। বিলখন অহা নাই, সেইটো মানে দুদিন টাইম লাগে ন অহাৰ পিছত? তাৰমানে পোৱালিখিনিক যিমানখিনি লাগে লাগতিয়াল বস্তু সেইখিনি দিয়ে, বাকীখিনি ঘৰটো চব সম্পূৰ্ণ আমাৰ, কাৰেণ্টৰ বিল আদি পানী চানী এইবিলাক চব আমাৰ বাচন বৰ্তন। আপুনি কেনেকৈ ফাৰ্মিং লাইনত আহিলে? প্ৰথমতে আমি বোলো ব্ৰইলাৰকে পুহোঁ, ব্ৰইলাৰ পুহি বোলে তেনেকুৱাকৈ প্ৰথমবাৰ কৰিলোঁ, প্ৰফিটটো দেখিলোঁ, ভাবিলোঁ তেনেকৈ আমি নিজে নিজে কৰি 4-5 বাৰমান কৰি পিনে আৰু নিজে সেইখিনি কোম্পানীক প্ৰফিটটো নিদি আমি নিজে প্ৰফিটটো ল'ম বুলি ভাবিছোঁ এবাৰ। মানে নেক্সট ইয়াৰ মানে বাইদেউ ঠিকে ভাবিছে যে প্ৰথম অৱস্থাত নিজে কৰি, এতিয়া এক্সপিৰিয়েঞ্চটো যেতিয়া হৈ গৈছে, থাৰ্ড বেষ্ট হয়, যেতিয়া এক্সপিৰিয়েঞ্চ হৈ গৈছে, পিছলৈ তেওঁলোকে এবাৰ নিজে ঘূৰোৱাৰ পৰিকল্পনাও কৰিছে বাইদেউ? মোৰ হাজবেণ্ড এতিয়া নাই, মই হাজবেণ্ডে যিটো মোক প্ৰপাৰ্টি দি থৈ গ'ল, এই গোটেই মাটিখিনি হাজবেণ্ডে দি থৈ গৈছে, সেই দিয়াৰ পৰা মই মোৰ হাজবেণ্ডকো বহুত মই ধন্যবাদে নাথাকিলে যদিও মই বহুত ধন্যবাদ দিছোঁ, কিবা এটা প্ৰপাৰ্টি দি থৈ গৈছে মানুহজনে, ল'ৰাটোক দি থৈ গৈছে, মোক বুলি নহয় ল'ৰাটোক দি থৈ গৈছে, ল'ৰাটো যাতে ভৱিষ্যতে কিবা এটা হ'ব বুলি। তেখেতেও পটককৈ ঢুকাই গ'ল, এতিয়া সেইটোও দুখিব নোৱাৰি বাৰু, মানুহৰ জন্ম মৃত্যুটো আছেই, ল'ৰাটোকো ভাল নাম কৰাবলৈ মই আগবাঢ়ি গৈছোঁ আৰু। মোৰ এতিয়া 9ত পালেগৈ ল'ৰা এটা, সাহ দিবলৈ বা কিবা এটা প্ৰেৰণা যোগাবলৈ, মোৰ হাতত তেনেকৈ আগতে পইচা পাতি নাছিলে, এতিয়া মই তাক উৎসাহ দিছোঁ, মই কৰিছোঁ, তুমিও কিবা এটা পাৰিলে এইটো কৰিবা, নোৱাৰিলে তুমি ভৱিষ্যতে ভাল কিবা এটা কৰি মোতকৈ ভালকৈ দেখুৱাবা বুলি তাক মই উৎসাহ দিছোঁ। মই এতিয়া তাক ফাৰ্মিঙৰ কথাটোলৈ আহোঁ, কোম্পানী ফাৰ্মিঙতকৈ মানে নিজে ব্যক্তিগতভাৱে যদি ফাৰ্মিংখন কৰিব বিচাৰে, তেতিয়া আপুনি ভাবে যে 2 টকা বেছি লাভ হ'ব পাৰে, কাৰণ এতিয়া ব্ৰইলাৰ দামো বহুত বেছি হৈছে, কিন্তু তাৰ সেই অনুপাতে ৰিস্কো আছে ধৰি লওক, কাৰণ আপুনি এতিয়া শিকিলে, নতুনকৈ যদি কোনোবাই আৰম্ভ কৰে, প্ৰথম কোম্পানীৰ পৰা আপোনাৰ যেনেকৈ শিকিছে তেনেকৈ শিকিবলৈ আপুনি চাজেশ্যন কৰে নে কেনেকুৱাকৈ ভাবে, যদি কোনোবাই নতুনকৈ শিকিম বুলি ভাবে? প্ৰথম তাৰমানে কোম্পানীক ল'লে ভাল হয়, মানে কোম্পানীয়ে বহুতখিনি প্ৰথম তাৰমানে চিকটো পোৱালিৰ পৰা সিহঁতি কেনেকৈ আপডাল কৰি কেনেকৈ ডাঙৰ দীঘল কৰি লাষ্টলৈকে উঠাই দিব, এই আনলোড হোৱালৈকে তাৰমানে গোটেইখিনি তেওঁলোকে দায়িত্ব লয় ন? গোটেইখিনি সিহঁতি দায়িত্ব লৈ যিজন থাকে ফাৰ্মাৰ তেখেতক ভালকৈ বুজাই দিয়ে, পোৱালি এইটো বেমাৰ হ'লে এইটো কি কৰিব লাগে, এইটো কি কৰিব লাগে, তাৰমানে প্ৰতিটো মুহূৰ্ততে তাৰমানে সিহঁতি আমাক দেখুৱাই থাকে কেনেকৈ কেনেকৈ কৰিব লাগে। সেইখিনি কথা যদি আমি কোম্পানীৰ পৰা প্ৰথম শিকি লওঁ, নেক্সট নিজে পুহিবলৈ সিমান অসুবিধা নহয়। এতিয়া এইটো বনাওঁতে, এই গোটেই ঘৰটো বনাওঁতে, মই ভিতৰলৈ যাম বাৰু, গোটেই ঘৰটো বনাওঁতে কিমানমান খৰচ হৈছিলে আপোনালোকে যেতিয়া আৰম্ভ কৰিলে? এইটো প্ৰথম ষ্টাৰ্টিঙৰ পৰা আমাৰ 2 লাখ টকামান গ'ল গোটেই, এই তাৰপৰা একদম গোটেইখিনি বনাওঁতে, এইটো কিমান দীঘল আছে? এইটো 150 ফুট আছে। সেইটো কিবা ষ্টেণ্ডাৰ্ড থাকে ন, ইমান হ'ব লাগিব? থাকিব লাগে, তাৰমানে লেংটো সিমান হেৰি নাথাকে, এইটো বহলটো 24 হ'ব লাগে, 24
মানে চাই চাই আছে আপোনাৰ জেগাডোখৰ লৈ আপুনি ডাঙৰকৈ কৰোঁ বুলি ক'বলৈও পাৰে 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 সিহঁতি মানে 2500-3000 ভৰাব পৰাকৈ কেপাচিটিটো বিচাৰে আৰু মই বাইদেউ যোগাযোগৰ নম্বৰটো দিছোঁ কোনোবাই বাইদেউক সাহস দিব আৰু কিবা এটা শিকিবলগীয়া থাকিলে আপোনালোকে শিকিব কাৰণ কেলে বাইদেউহঁতে এক্সপিৰিয়েঞ্চ মানুহ এফালে দাদাও লাগি আছে কামত তেওঁক সহযোগ কৰে দাদা আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ হয় অকণমান বাইদেউ ফাৰ্মখন কেনেকৈ বনালে কি কৰিছে অকণমান ৰাইজৰ বাবে চাই লওঁ এইবিলাক বাইদেউ নেট নেট দিছে ন এইবিলাক নেটৰ দি দিছোঁ নেট দিলে ভাল বাঁহৰবিলাকে অলপ দিগদাৰ হয় এই বাঁহটো এইফালৰ পৰা পোৱালীয়ে মূৰটো ভৰাই দিলে এইফালে ওলাই গুচি যায় কিন্তু এই নেটটো টান হয় যে পোৱালিটো ওলাই যাব নোৱাৰে অলপ এইটো 1 ফুটৰ ওপৰত আছে ইহঁতি জঁপিয়াই সৰুতে খুব জঁপিয়াই এতিয়া জঁপিয়াব নোৱাৰাকৈ আমি এইটো ওপৰত দি দিছোঁ কিমান ওখ কৰিছে ইয়াৰ পৰা আপুনি ইপৰলৈ কিমান হিচাপ নাই এতিয়া মিনিমাম যিমানখিনি লওঁ বুলিও আপুনি পাৰে এই গুখিনি তলৰ পৰা উলিয়াই আনিব পৰাৰ চিষ্টেমটো হ'ব লাগে ওপৰটো দিলে ওপৰটো দিলে আপুনি বেছি ওখ দিলে ইমানত দিলে আপোনাৰ চাংখনৰ আৰু ওপৰলৈ যাব কাৰণে দিবলৈ দানা দিবলৈ দিগদাৰ দানা দিব দিগদাৰ হ'ব পানী বাচনবিলাক উলিয়াবলৈ দিগদাৰ হ'ব আৰু এইবিলাক এটা ফিডবিলাক চবটো এইবিলাক কোম্পানীৰ পৰা প্ৰভাইড কৰে আপুনি কোনটো কৈছে প্ৰিমিয়াম ন প্ৰিমিয়াম 6 ফিট এয়া প্ৰিমিয়াম বুজিছে এয়া তেওঁলোকে বেলেগ বেলেগ লাগে ন প্ৰথম ষ্টাৰ্টাৰ লাগে প্ৰি ষ্টাৰ্টাৰ লাগে সেইবিলাক তেনেকৈ তেওঁলোকে প্ৰভাইড কৰি থাকে আৰু কিমান কিমান পোৱালিখিনি চাই চাই দি থাকে দি থাকে আৰু তেওঁলোকে কনষ্টেণ্ট আহি থাকে ন বাইদেউ সিহঁতি ডেইলি আহি থাকে আৰু ধৰি লওক মৰ্টেলিটি হ'ল কিবা হ'ল সেইবিলাক তেওঁলোকে ৰিস্ক লয় তেওঁলোকে ৰিস্ক লয় কিমান হ'ল আমি সেইটো হিচাপটো দিব লাগে মৰ্টেলিটি আজি 10টা গ'ল 10টা মৰ্টেলিটি আৰু এইবিলাক এতিয়া আপোনালোকে যিবিলাক লেটাৰবিলাক যিবিলাক লেটাৰবিলাক এইখন টানিব পৰাকৈ ব্যৱস্থা কৰি থৈছে আপোনালোকে এইটো টানিব পৰাকৈ যে এতিয়া আমি টনাটো দিয়া নাই ইয়াত উপতি দিওঁ ইয়াৰ গুখিনি সমানে মিহল হৈ যায় এতিয়া আকৌ ইয়াতে থাকিব পাৰে আৰু এইখিনিটো একদম মানে ফলিয়াটো আছিলে ইয়াত ন ইয়াত কি আছিলে পাঁচ ফুট কিমান খেতি কৰিম বুলি খেতি কৰিব ন হয় বঢ়িয়া হ'ব এতিয়া আপুনি মেইনলি জড়িত লাগি থাকে পুৰা লাগি থাকে মেইন কি ইয়াতে ধৰি লওক ব্ৰইলাৰত মেইন বেমাৰটো কি আপোনালোকে যিটো দেখা মেইন বেমাৰ মানে এনে হেৰি লাগে এইটো এটা আছে কি প্ৰেচাৰ হোৱাৰ নিচিনা প্ৰেচাৰ হৈ পিনি মানে কি হয় এনেকৈ ধপধপাই পটকৈ মৰি যায় আৰু এটা বেমাৰ আছে লেক লাগে বুলি কয় সিহঁতি মানে খক খককৈ যে সৰু ল'ৰাবিলাকৰ লাগে কফ হোৱাৰ নিচিনা এই বেমাৰটো লাগে বেছিকৈ সেই বেমাৰটোত বেছিকৈ মৰে মানে সেইটো কাৰণে দৰৱ দিয়ে তেওঁলোকে কোম্পানী মানুহে এতিয়া আমি লাহে লাহে গম পাইছোঁ আৰু কি কি দিব লাগে কি কৰিব লাগে এইটো গেছ এটা হ'লে এই বেমাৰটো হৈ গৈছে এই তলৰ সেই গেছটো কাৰণে মানে এইটো যিটো হেৰি হৈ যায় তাৰ গেছটো কাৰণে গেছটো কাৰণে ন সেইকাৰণে যোৱা কথাত আমাৰ হোৱাৰ কাৰণে এইবাৰ মানে এইটো কৰি দিছোঁ এটা টানি উলিয়াই দিব পাৰিব এইটো টানি উলিয়াই উলিয়াই দিলে গোন্ধ নাই কিন্তু বেলেগ ব্ৰইলাৰখনত যিটো গোন্ধ থাকে মই এতিয়া নিজে স্মেল কৰি চাইছোঁ গোন্ধটো নাই কিন্তু একদম একেবাৰে কম আৰু সেইটোৱে আচলতে এইটো পদ্ধতি অলপ বেছি ভাল নেকি আৰু ইয়াৰ সাৰটো মানে কি হয় এনেই যদি আমি মাখি বেছি হৈ যায় গুৰটো যদি ডাইৰেক্ট আমি গু কৰোঁ মাখিটো বেছি হয় তো সেইকাৰণে আমি ভাবিলোঁ এবাৰ কাঠৰ গুৰি দিওঁ সাৰটো ভাল হ'ব নহ'লে মানে মাখিটো ডাইৰেক্ট পৰে যে সিহঁতি মানে তাত বজনটো বেছি হৈ যায় সিহঁতৰ আৰু নহয় এই কেছ পদ্ধতিতকৈ ধৰি লওক কোনোবা তলত যে কৰে সেইটোতো মানে ডিফাৰেঞ্চটো কি আপুনি কি পাইছে মানে কি তলত এটা কষ্ট কি বস্তুটো হেৰি কৰি থাকিব লাগে কুচৰি থাকিব লাগে কুচৰি থাকিব আৰু দানা পানী দিয়া সময়ত মানে আপোনাৰ ভৰিকেইটা লেতেৰা হয় সিহঁতে হাগে যে তাৰ ওপৰে ওপৰে যাব লাগে এতিয়া মানে চাফাকৈ থাকিব লাগে ডাইৰেক্ট তললৈ সোমাই গৈছে ধুনীয়াকৈ আৰু আপোনালোকে চাগে ইয়াতে হয় একো চেণ্ট নাই ন সেইটোৱে মই সেইটোৱে ক'ব বিচাৰিছোঁ চ' তেওঁলোকে ইয়াতে থাকে ইয়াতে শুই দিয়ে কাৰণ কেলৈ এওঁলোকক মানে কনষ্টেণ্ট চাই থাকিব লাগে ন মানে কিমান দিনলৈকে চাব পাৰে ইমান ভাল এনেই সৰুতে 12-13 দিনলৈকে যদি ভালকৈ কেয়াৰ কৰে তেতিয়া মানে বস্তুটো নমৰে আৰু মৰ্টেলিটি কম হয় মৰ্টেলিটি কম হয় আৰু যিমান মৰ্টেলিটি কম হ'ব সিমানে আপোনালোকে ৰেটটো পাব সেইটো কথা মৰ্টেলিটি এনেই কোম্পানী 10% দিয়ে হাজাৰত মানে খট 10টা সিমান নমৰেগৈ এয়াই আছিল আজিৰ ভিডিঅ'টো ব্ৰইলাৰ কেজ ফাৰ্মিঙৰ ওপৰত যদিও আপোনালোকে ভাবিছে যে কিবা এটা আপোনালোকে শিকিলে এই ভিডিঅ'টোৰ পৰা আৰু এই বাইদেউক অকণমান উৎসাহ দিব পাৰি তাৰ কাৰণে এটা কমেণ্ট কৰিব আৰু বাইদেউক নাম্বাৰটো মই অলৰেডি দি দিছোঁ আপোনালোকে বাইদেউক যোগাযোগ কৰিব কিবা শিকিব লগা থাকিলে বাইদেউ অলপ শিকাই দিব আৰু আপোনালোকৰ নিচিনা মানুহবিলাক যেতিয়া আপুনি যেতিয়া এনেকৈ লাগি আছে নহয় সঁচাকৈ বাকী আমাৰ নৱপ্ৰজন্ম আপোনালোকক দেখি আগবাঢ়ক মোৰ আজি ভিডিঅ'টো কৰা উদ্দেশ্য এইটোৱে যে আপোনালোকক দেখি বেলেগেও আগবাঢ়ি আহক কৰিবলৈ লওক কাৰণ
ইমান প্রফিট নোহাকে বাইদেউহেঁতেও কৰি থকা নাই এতিয়া তিনিটা বেটছৰ পিছত বাইদেউহেঁতে নিজে ব্ৰইলাৰ ভৰোৱাৰো পৰিকল্পনা কৰিছে থেংক ইউ বাইদেউক লগ পালো ধন্যবাদ আৰু এনেকৈ আগবাঢ়ি যোৱাৰ বাবে সঁচাকৈ ভাল লাগে এইবিলাক বস্তু দেখাবলৈ পালে ভাল লাগে ডেফিনেটলি আপোনালোকে ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰিব লাইক কৰিব আৰু কমেণ্ট কৰিব যদি ফেচবুকত চাই আছে কোনোবাই মোৰ পেজটো এবাৰ ফ'ল' কৰি দিব এনেকুৱাবিলাক ভিডিঅ' পাই থাকিবৰ বাবে আৰু যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰিব যে বিচাৰিলে কৰিব নোৱাৰা কাম একো নাই সেয়া উদাহৰণ হ'ল বাইদেউ কি কোনোবা মহিলা আগবাঢ়ি আহে এই প্ৰিমিয়াম কোম্পানী সোণা কোম্পানী এনেকুৱা কোম্পানীবিলাকো আছে তেনেকুৱাবিলাকৰ লগত যোগাযোগ কৰি নথকা মানুহৰো তাৰমানে উন্নতি হ'ব কাৰণ এগৰাকী যদি মহিলাই যদি কৰোঁ বুলি লয় ফাৰ্মিংবিলাক এইটোৱে সহজ একেবাৰে সহজ ডেফিনেটলি আচল কথা সেয়াই নাৰীয়ে কৰিব নোৱাৰা কাম একো নাই সকলো কাম কৰিব পাৰে এগৰাকী নাৰীয়ে কৰিব নোৱাৰা কাম সঁচাকৈ একো নাই এয়া বাইদেউহঁতে এয়া আদৰ্শ আপোনালোকে ভিডিঅ'টো এবাৰ শ্বেয়াৰ এটা কৰি দিব ধন্যবাদ